मेरो अखमिया जनजाति सासुने बार भाभी सकुए जो जाए पाहरी कने दीब सी सासुने बार भाभी ১৯৩৩ চনত প্ৰতিষ্ঠা হোৱা অসম ট্ৰাইবেল লীগৰ প্ৰতিষ্ঠাপক সম্পাদক আছিল ভীম বৰদেউৰী। ব্ৰিটিছ সাম্ৰাজ্যৰ ষড়যন্ত্ৰক মষিমূৰ কৰি অসম তথা অসমীয়াৰ অস্তিত্বৰ সুৰক্ষাৰ অৰ্থে তেখেতেই লৈছিল প্ৰবল ভূমিকা। তেখেতৰ হস্তক্ষেপত অসম পূব পাকিস্তানত অন্তৰ্ভুক্ত হোৱাৰ পৰা বাদ পৰিছিল। তেনে মহান নেতা কাজী পাহৰণি ছেলি কৃতিত্ব দিছো কাক আমি শাসু নিজ খুদি শাসু ১৯৪৫ চনতেই অনুধাৱন কৰিছিল ভীমবৰ ডাঙৰীয়া। একতা আমাৰ নাথাকিলে নিজৰে ভেটি আমি নিজেই হেৰুৱাম। সেয়েহে সমগ্ৰ উত্তৰ পূবৰ জনজাতিসকলক লৈ গঢ়িছিল এটি নতুন ৰাজনৈতিক দল। জনজাতিৰ বাবে কৰিছিল ভূমি সংৰক্ষণ, জনজাতি নিবনুৱাক দিছিল সংস্থাপন। কেৱল সেয়াই নহয়, উত্তৰ পূব তথা জনজাতিৰ উন্নয়নৰ স্বাৰ্থ আজীবন ব্ৰতী আছিল এইগৰাকী আই অসমীৰ ভূমিপুত্ৰ মহান জননেতা ভীমবৰ দেউৰী। তেনে মহান নেতা কাজী আছো সবে মিলি হৃদয়ৰে লৈ আকৌ